নলবাড়ীর ঘগ্রাপাড়াত হাতির আতঙ্ক, বন্যহস্তীর জাকর বাবে নিরাপত্তাহীনতাত ভুগিছে অঞ্চলটির শতাধিক লোক। বনাঞ্চলৰ পৰা উলাই আহি জনাঞ্চলত ঘূৰি ফুৰা হাতির জাকৰ বাবে বিপদত পৰিছে দিহজাৰী গাঁৱৰ লোকসকল। খেতিপথাৰ ঘৰৰ চৌহদত প্ৰৱেশ কৰি হাতির জাকটোৱে উপদ্ৰৱ চলাইছে। হাতির উপদ্ৰৱ ৰুধিবৰ বাবে বন বিভাগক কাতৰ আহ্বান জনাইছে অঞ্চলবাসীয়ে। এয়া দেখিছে দিন দুপৰতে হাতির জাকে কিদৰে বিচৰণ কৰি আছে অঞ্চলটোত, পথ পাৰ হৈছে। আৰু এই হাতির জাকক কেন্দ্ৰ কৰি ৰাইজ যথেষ্ট ভীতিগ্ৰস্ত হৈ আছে, আতংকিত হৈ আছে। কেইবাদিনো ধৰি এনেদৰে হাতির উপদ্ৰৱ অব্যাহত আছে অঞ্চলটোত। হাতী মানুহৰ সংঘাতে এক প্ৰকাৰ চূড়ান্ত ৰূপ ধাৰণ কৰিছে এই অঞ্চলটোত। আমি নলবাৰীৰ ঘগ্ৰাপাৰৰ পৰিৱেশ আপোনালোকক দেখুৱাই গৈছোঁ, লগতে খবৰ জনাই গৈছোঁ। হাতির আতংকৰ বাবে এতিয়া ত্ৰাহি মধুৰোদন কৰিছে অঞ্চলবাসী। বন বিভাগক কাতৰ আহ্বান জনাইছে হাতির জাকক যাতে বনাঞ্চললৈ খেদি পঠিয়ায় অতি শীঘ্ৰে। বন বিভাগৰ ফালৰ পৰা চেষ্টা অব্যাহত ৰখা হৈছে যদিও এতিয়াও কিন্তু হাতির জাকক বনাঞ্চললৈ উভতাই পঠাৰ ক্ষেত্ৰত সফল হ'ব পৰা নাই। এয়া দেখিছে ঘৰৰ ভিতৰত প্ৰৱেশ কৰিছে হাতীয়ে, এনেদৰে বিভিন্ন খেতিপথাৰত প্ৰৱেশ কৰিছে, বাহনীত প্ৰৱেশ কৰিছে। জেনিয়ে চাই কেৱল হাতীৰ জাককে আপোনালোকে দেখিব, বনৰীয়া হাতীকে দেখিব। গতিকে ভাবকচোন, এই বনৰীয়া হাতীয়ে যদি এনেদৰে দিনে নিশাই অঞ্চলটোত বিচৰণ কৰি থাকে, ৰাইজৰ মাজত কেনেধৰণৰ পৰিস্থিতি উদ্ভৱ হ'ব। কেইবাটাও বাসগৃহ ভাঙি লণ্ডভণ্ড কৰিছে আৰু আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰিছে অঞ্চলটোৰ কেইবাজনো লোক। কিন্তু এই হাতীলৈ এতিয়া ৰাইজে ভয় নকৰা হৈছে। দেখিছে হাতী খেদিবৰ বাবে ৰাইজ ওলাই আহিছে, কাৰণ দিনে নিশাই তেওঁলোকে আতংকৰ মাজত সময় পাৰ কৰিব লগা হৈছে। তেওঁলোকক এটা সমাধান লাগে, এই হাতীজাকৰ উপদ্ৰৱৰ পৰা পৰিত্ৰাণ লাগে। কিন্তু বন বিভাগে যদিও বা চেষ্টা কৰি আছে, এতিয়াও সফল হ'ব পৰা নাই। গতিকে এই হাতী মানুহৰ সংঘাত ৰোধৰ স্থায়ী সমাধান এতিয়া যেন কোটিটকীয়া প্ৰশ্ন হিচাপে বিবেচিত হৈছে ৰাইজৰ মনত, বা যে কেতিয়াকৈ এই সমাধান হ'ব হাতী মানুহৰ সংঘাত সমস্যাৰ, সেয়া কিন্তু অনিশ্চয়তাত।